নমস্কাৰ মই নৱনীতাই আপোনালোক সকলোকে নৰ্থ ইষ্ট ব্লগাৰ্ছৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ভিডিঅ'টো দেখি আপোনালোকে হয়তো নিশ্চয় গম পাইছে হয় এয়া সত্যনাৰায়ণ পূজাৰ আয়োজন চলি আছে আপোনালোকক আজি ভিডিঅ'টোত সত্যনাৰায়ণ পূজাৰ ঘোল আৰু মিঠৈ কিদৰে বনোৱা হয় এই বিষয়ে দেখুৱা বুলিবলৈ ভাবিছোঁ গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ মিঠৈৰ বাবে জহা চাউল নাইবা আপোনালোকে অন্যান্য ভাত খোৱা চাউলৰো পিঠাগুড়ি ল'ব পাৰে ইয়াত আধা কেজি পিঠাগুড়ি খুন্দি লোৱা হৈছে তাত দিয়া হৈছে এপোৱা মিহিকৈ মিক্সিত মিহি কৰি লোৱা চেনী গুড়ি আৰু লগতে দিয়া হৈছে ঘিউ ঘিউটো আপোনালোকে কম কম পৰিমাণত এনেদৰে ঢালি লৈ ভালদৰে মিহলাব লাগিব যেতিয়াই আপোনালোকে অনুভৱ কৰে আৰু অলপ ঘিউ লাগিব যেন তেতিয়াই আৰু অলপ ঘিউ দি দিব পাৰিব এনেদৰে ভালদৰে মুঠিব লাগিব যাতে সকলোখিনি সামগ্ৰী খুব সুন্দৰভাৱে মিহলি হৈ যায় আৰু যেনেদৰে আপোনালোকে ইয়াত দেখিছে প্ৰয়োজন অনুভৱ হ'লে পুনৰ ঘিউ দি লোৱা হৈছে ঘিউটো গলি থকা ঘিউ হ'লে ভাল এয়া ইয়াত ব্যৱহাৰ কৰা হৈছে পতঞ্জলি গৰু ঘিউ এয়া চাওক পুনৰ ভালদৰে মিহলি কৰি থকা হৈছে যেতিয়ালৈকে খুব সুন্দৰ ৰূপত ঘিউ চেনি আৰু পিঠাগুড়ি ভালদৰে মিহলি হৈ নাযায় তেতিয়ালৈকে আপোনালোকে ভালদৰে মিহলাই থাকিব লাগিব এনেদৰে এটা এটাকৈ মুঠিয়াই মুঠিয়াই মিঠৈ তৈয়াৰ কৰি গৈ থাকিলেই হ'ল দৰে সত্যনাৰায়ণ পূজাৰ বাবে কেঁচা মিঠৈ তৈয়াৰ কৰা হয় আপোনালোকে বাৰু কেঁচা মিঠৈ তৈয়াৰ কৰিছেনে এনেদৰে যদি কোনোবাই কৰিছে নিশ্চয় কমেণ্টত জনাব বুলি আশা কৰিছোঁ আৰু যদিহে নাই কৰা তেনেহ'লে আপোনালোকে এবাৰ ঘৰত বনাই চাবচোন আৰু কেনে পালে খায় জনাব এতিয়া আহকচোন সত্যনাৰায়ণ পূজাৰ বাবে তৈয়াৰ কৰা ঘোল কিদৰেনো প্ৰস্তুত কৰা হৈছে তাক চাওঁ আহক সত্যনাৰায়ণ পূজাৰ ঘোলৰ বাবে প্ৰয়োজন হোৱা কলবিধ হৈছে ৰস দি পকি যোৱা মনোহৰ কল বেছিকৈ পকি যোৱা কলখিনি বাকলি গুচাই এনেদৰে কটাৰীৰে টুকুৰা টুকুৰ কৰি লোৱা হৈছে ইয়াৰ লগতে এতিয়া হৈছে গৰু দৈ ডেৰ হেতা লগতে আন্দাজ অনুসৰি গুড় কাটি দিয়া হৈছে মিহি মিহিকৈ আৰু আন্দাজ অনুসৰি চেনি দিয়া হৈছে গোটেইকেইবিধ সামগ্ৰী এতিয়া ভালদৰে হেতাৰে মিহলি কৰি লৈছে কলখিনি ভালদৰে মিহি হোৱালৈকে এনেদৰে পিহি দিব হেতাৰে নাইবা অন্য কোনো সামগ্ৰী যিটো তলটো সমান হয় কিছুমানে গিলাচ লৈ ব্যৱহাৰ কৰে কিছুমানে মগো ব্যৱহাৰ কৰে আৰু মিক্সাৰ গ্ৰাইণ্ডাৰতো এই কলখিনি মিহি কৰিবৰ কাৰণে দিব পাৰে মনোহৰ কলতো যিহেতু কেতিয়াবা ভীমকলৰ গুটিৰ দৰে গুটি ওলায় সেয়েহে এখন চালনীত এই কলখিনি পুনৰ এবাৰ চালি লোৱা হৈছে চালি লোৱা কলখিনিত এতিয়া পুনৰ ইয়াক কেঁচা পিঠাগুড়ি দিয়া হৈছে আৰু এই পিঠাগুড়িখিনিৰ লগতে জবচূৰ্ণ অৰ্থাৎ আটা গুৰিত অকণমানো মিক্স কৰি দিয়া হৈছে এতিয়া ইয়াত দিয়া হৈছে গৰু গাখীৰ অলপ আৰু লগতে গৰু ঘিউ অলপো দিয়া হৈছে আৰু এতিয়া এই গোটেইখিনি সামগ্ৰী মাটিৰ নদিয়াটোত ভালদৰে মিহলি কৰা হৈছে আৰু আমাৰ সত্যনাৰায়ণ পূজাৰ বাবে প্ৰয়োজনীয় ঘোল তৈয়াৰ হৈ গ'ল এয়া আপোনালোকেও এনেদৰে মিঠৈ আৰু ঘোল তৈয়াৰ কৰিবলৈ চেষ্টা কৰিবচোন আৰু লগতে ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ